মই আজি আহিছোঁ ঠেঙাল মিউজিয়াম এণ্ড কালচাৰেল চেণ্টাৰলৈ। তিতাবৰত আছে, ইয়াৰ কাৰণে ইয়াতো টিকেট ঘৰ, টিকেট ল'ব লাগিব। ইয়াত টিকেট 50কৈ হয় ন? কেমেৰা কেনেকৈ হয়? 150। এয়াই হৈছে ঠেঙাল সাংস্কৃতিক কেন্দ্ৰ আৰু সংগ্ৰহালয় তিতাবৰ। এখন চেন্সৰ লগাই থৈ আছে, দৰ্জাখন অট'মেটিক খোল খাই যায়। তেনেকৈ বাঁহৰ কাঠিৰে বনোৱা যায় মহ যুঁজ। বাঁহ বেতৰ শিল্প ইয়াত ধুনীয়াকৈ উপস্থাপন কৰিছে। ইয়াতে কিছু কি ধুনীয়াকৈ চেপা সজাই থৈছে। এয়া চেপা, মাছ মৰা সঁজুলি, অসমীয়া গ্ৰাম্য জীৱনৰ এক অবিচ্ছেদ্য অংগ মাছ মৰা সঁজুলি। এই চেপা ধুনীয়াকৈ সজাই থৈছে ইয়াত। আৰু সেইটো পল, পলটো এনেকৈ এটা ছাইড কাটি পেলাই সজাই থৈছে। মিউজিয়াম আছে ওপৰত, কিন্তু কেমেৰা এলাও নাই। প্ৰথম মহলাত থকা সংগ্ৰহালয়ৰ সন্মুখভাগত এনেদৰে বাঁহ বেত আৰু ধাৰী কচ আদিৰে ধুনীয়াকৈ এটা ইণ্টেৰিয়ৰ ডিজাইন সজাই থৈছে। ধাৰী ধুনীয়াকৈ সজাই থৈছে। তাৰপিছতে দেখিবলৈ পাব গুৰুজনা, গুৰুজনাৰ এখন ফটো আছে। আৰু ফটোৰ সন্মুখত দুফালে দুটা বাঁহৰ কাঠিৰে সজোৱা মূৰ্তি আছে। এয়া সত্ৰীয়া নৃত্যশিল্পীৰ মূৰ্তি। চালোগৈ মিউজিয়ামৰ ভিতৰত। আগৰ গাঁৱৰ যি পুৰণি এটা ছবি দেখিবলৈ পাব আপোনালোকে, ঠেঙাল কছাৰীসকলৰ আগৰ খেৰী বাঁহৰ ঘৰ, তেওঁলোকে কৃষি কাৰ্যত ব্যৱহাৰ কৰা সঁজুলি, মাছ মৰা সঁজুলি, বিভিন্ন বাচন বৰ্তন আৰু মূৰ্তিৰ দ্বাৰা তেওঁলোকে ধুনীয়াকৈ গাঁৱৰ এটা পৰিৱেশ সজাই ৰাখিছে ভিতৰত। সুন্দৰ পৰিৱেশ। মিউজিয়ামত যিহেতু কেমেৰা এলাও নাই, আপোনালোকক দেখুৱাব নোৱাৰিলোঁ, কিন্তু মিউজিয়ামত সোমাই ভাল লাগিল। একদম 70 হল। তাৰপিছত স্পৰ্টছৰ জেগাটো, মানে খেলা ধূলা কৰিব পৰা এনেকুৱা এটা আছে। তাৰপিছত এটা আছে ভূতৰ ঘৰ। মই ভূতৰ ঘৰটো সোমাই চাম বুলি ভাবিছোঁ, কিন্তু মোৰ বন্ধু নবয়ে ভয় কৰিছে। তথাপিও চাওঁচোন কি হয়, সোমাই চাওঁ। এতিয়া অডিঅ' ভিজুৱেল ৰুম এটাও আছে, য'ত যিটো ৰুম সম্পূৰ্ণভাৱে ছাউণ্ডপ্ৰুফ। ইয়াতে ছেমিনাৰ, মিটিং বা কিবা কৰ্মশালা পাতিব পাৰিব। লগতে ভিতৰতে ধুনীয়াকৈ অৰ্কিড সজাই থৈছে, বিভিন্ন প্ৰজাতিৰ অৰ্কিড সজাই থৈছে। কলেজত অলপ সাহস গোটাই এতিয়া চাবলৈ গৈ আছোঁ, ভূতক লগ কৰিবলৈ গৈ আছোঁ। এয়া ভূতৰ ঘৰৰ টিকেট 80 ৰুপিজকৈ লৈছে। অকলে ভয় লাগিছে, মোৰ লগত অহা নব নাযায় বোলে। চাওঁচোন কি কৰোঁ। ভিডিঅ' কৰিব পাৰি না? এইটো হ'ল প্ৰৱেশ পথ। এণ্ট্ৰি কৰাৰ লগে লগে মিউজিক এটা বাজিয়ে যায় নেকি ন? ভয় লগা লগে আচলতে কি আছে ভিতৰত? এইটো কি আহিলে চপি আনিলে হয় আৰু দেই। এইটোতো কিবা মেটেল এটা আছে। ঔ এইটো কি মেটেল? ঔ দোস্তি ৰ আকৌ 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 চাওঁ।
এইখন এতিয়া হাবিৰ মাজে মাজে গৈ যাব লাগিব, এখন হাবি বনাইছে। এইটো কি আকৌ নিশ্চয় দেই ভাই, আকৌ দেখাইছোঁ আপোনালোকক, এইটো কি বস্তু দেই, ওপৰৰ পৰা নামি আহে, মানুহটো সোমাই দিয়াৰ লগে লগে কিবা চেঞ্চৰ আছে, বিশেষ ভয় কৰিবলগীয়া একো নাই, অলপ অলপ ভয় লাগিব আৰু, বিশেষ ভয় কৰিবলগীয়া একো নাই। বৰিয়াল সকলো একচুৱেলি পুতলা হয়, ওলালোঁ, বিশেষ ভয় কৰিবলগীয়া একো নাই, চব পুতলা হয়, খালি অলপ মিউজিক বা লাইটৰ কাৰণে অলপ মানে চাউণ্ডটো বোটৰ চাউণ্ড এটা দি থাকে, সেইটো কাৰণে অলপ ভয় লাগে, কিন্তু একো নাই, দুজন তিনিজন আহিলে ইমান ভয় কৰিব লাগে, মইতো অকলেই চাই দিলোঁ। এয়া আমাৰ বৰ্তাই গাড়ী চলাইছে, বাপৰে বাপৰে, বৰ্তাই দেখোন তামাম চলাইছে বে। এতিয়া আমি যাম 70 হল, এয়া 70 ফিল্ম চাবলৈ যাম, কিন্তু 70 প্লিজ চাওঁচোন, 70 হল হয়, ইয়াত কিনো ওলাই চাওঁচোন, এইখিনি আপোনালোকে দেখিছে চকী, বহি চাব লাগিব, এইখন স্ক্ৰীণত দেখাব 70, যোন গ্লাছ দিছে গ্লাছযোৰ পিন্ধি ল'ব লাগিব, দাদা পিন্ধি না আহিলাইছে, চকী হিলি থাকে, ভাল লাগিলে চাই 70 উপভোগ কৰিলোঁ, এতিয়া আৰু বেছি টাইম নকৰোঁ, সন্ধিয়া হ'ব হৈছে, ঘৰতে যাম। 70 ৰুমৰ পৰা ওলাই আহি এখন পাব ধুনীয়া উদ্যান, য'ত সৰু ল'ৰা ছোৱালীয়ে খেলা ধূলা কৰিব পাৰে, সেই দেখিছে কি ধুনীয়াকৈ সজাই থৈছে, চাফ চিকুণ সুন্দৰকৈ সজাই থৈছে, ভাল লাগিলে আজি ইয়াত কটাই, আপোনালোকো আহিব, সুন্দৰ এটা পৰিৱেশ, আৰু আপোনালোকৰ সৰু সৰু ল'ৰা ছোৱালীক লৈ আহিব, কিন্তু সৰু সৰু ল'ৰা ছোৱালী আনিলে ভূতৰ ঘৰটোত সোমোৱাত অলপ ভাবি চিন্তিছে সোমোৱাই চাব, বাকী 70 একো নাই, 70 ভাল লাগিলে চাই, তাৰ গ্লাছযোৰ পিন্ধি 70 ফিল এটা পায়, একচুৱেলি 70 বুলি হয়তো নাই, এইটো 3D আনিম আচলতে, ভাল লাগিল, মিউজিয়ামত কছাৰীসকলৰ ঠেঙাল কছাৰীসকলৰ আগৰ যি গ্ৰাম্য জীৱন সুন্দৰকৈ সজাই তুলিছে, তেওঁলোকৰ মাছ মৰা সঁজুলিৰ পৰা আৰম্ভ কৰি কৃষিকাৰ্য সঁজুলি আৰু তাঁত বোৱা
আৰু খেতি কৰা ইত্যাদি ইত্যাদি আপোনালোকে ভিতৰত গ'লে দেখিব সকলোবোৰ সুন্দৰকৈ সজাই তুলিছে। আৰু ইয়াত এখন দুখন কাপোৰৰ বিপণী আছে, আমাৰ পৰম্পৰাগত যদি সাজসজ্জা অসমীয়া সাজসজ্জাৰ কাপোৰ কানি, তাৰ লগতে নগাৰ ছাল পাব, নগাৰ ড্ৰেছো পাব। ইয়াত দিনটো ইয়াত কটাব পৰাকৈ আহিব আপোনালোকে, কেনেকৈ সময়খিনি অতিবাহিত হ'ব আমি গমেই নাপাব। আৰু যিসকলে ফুল ভাল পায় সেইসকলে ইয়াত আহিব, ফুলনিখন ধুনীয়াকৈ সজাই তুলিছে। ইয়াত দেখিছে মোৰ বেকগ্ৰাউণ্ডত এখন দেখিছে ফুলনি কি ধুনীয়াকৈ সজাই তুলিছে, আৰু লগতে বিভিন্ন ধৰণৰ বনছাইও ইয়াত সজাই তুলিছে বা সংৰক্ষণ কৰিছে বনছাই। আৰু ভিতৰত অৰ্কিড আছে। এতিয়া সন্ধিয়া হ'ল, ঘৰ যাবৰ হ'ল, গতিকে আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ।